Namaskar. প্রিয় দর্শক আপোনালোক আটাইকে বিশ্বকর্মা পূজার অযুত শুভকামনা জ্ঞাপন কৰি ভগবানৰ ওচৰত প্ৰাৰ্থনা জনাইছো যাতে আপোনালোক আটাইৰে জীৱন খুব সুখৰ হওক যাতে জীৱনৰ পৰা বিপদ বিখিনি বা আকস্মিক দুৰ্ঘটনা যদি কিবা হবলগীয়া আছে ভগবানে যাতে সেই সকলোবোৰ মহিমূৰ কৰি পেলায় বন্ধু-বান্ধৱী অকল বিশ্বকর্মা ভগবান হৈছে এই বিশ্বক্ষণিকৰ মানে যি বিশ্বৰ মানে বিশ্বৰ প্ৰথম ইঞ্জিনিয়ার বুলি কোৱা হয় বিশ্বকর্মাক আৰু সেই মৰমে বন্ধু-বান্ধৱে কল এই পূজাত আমি বিভিন্ন ধৰণৰ আমাৰ যন্ত্ৰপাতি হওক গাড়ী মটৰ হওক সকলোকে পূজা অৰ্চনা কৰো লগতে আমি এটা কথা নিশ্চয় কৈ চাব লাগিব ডাঙৰ ডাঙৰ যন্ত্ৰপাতি বা আমাৰ ডাঙৰ ডাঙৰ গাড়ী মটৰ আমি পূজা কৰো সেইটোতো স্বাভাৱিক কথা কিন্তু এনেকুৱা কিছুমান সৰু সৰু সজুলিকো আমি পূজা কৰো বিশ্বকর্মা ভগৱানৰে সৃষ্টি বুলি তেন্তে বন্ধু-বান্ধৱী অকল বিশ্বকর্মা ভগৱানে দা কটাৰী বা এনেকুৱা বিভিন্ন ধৰণৰ স্ক্ৰু ড্ৰাইভাৰ হওক এনেকুৱা সৰু সৰু বস্তুবিলাকো ভগৱানে বনাইছে বুলি আমি বিশ্বাস কৰোঁ তেতিয়াহ'লে বন্ধু-বান্ধৱীসকল যদি ভগৱানেও এনেকুৱা সৰু সৰু কাম কৰে তেতিয়াহ'লে সেই ভগৱানকতো আমি সেৱা অৰ্চনা কৰোঁ পূজা অৰ্চনা কৰোঁ কিন্তু আমি মানুহবোৰৰ মাজত যদি আমি নিজকে চাওঁ তেতিয়াহ'লে আমাৰ দৃষ্টিভংগী কেনেকুৱা আমি সৰু মানুহ মানে সৰু মানুহ বুলি সেইসকল মানুহক গণ্য কৰোঁ যিসকল মানুহে সৰু সৰু কাম কৰে যিদৰে ধৰক ৰিক্সা চলোৱা মানুহজন ঠেলা চলোৱা মানুহজন নাপিতজন বা এনেকুৱা বিভিন্ন ধৰণৰ যাৰ সৰু সৰু বিজনেছ থাকে সৰু সৰু কাম থাকে ব্যৱসায় থাকে সেইসকল ব্যক্তিক আমি সৰু বুলি সৰু মানুহ বুলি আমি গণ্য কৰি তেখেতসকলৰ লগত আমাৰ ব্যৱহাৰটো বেলেগে হৈ যায় এই যে জাবৰ পেলাই আপোনাৰ ঘৰৰ বা আপোনাৰ পেলোৱা জাবৰখিনি কোনোবাই লৈ গৈ জি এম চিৰ সেই জাবৰ পেলোৱা দমত পেলাই বা আপোনাৰ সেই জাবৰবিলাক চাফা কৰা সেই চুইপাৰজন এনেকুৱা মানুহবিলাকক আমি সচৰাচৰ কি হয় আমি সন্মানৰ দৃষ্টিৰে নাচাওঁ তেখেতসকলে সৰু কাম কৰে মানে সেই মানুহজনো সৰু আৰু সেই হেতুকে আমি তেওঁলোকক তেনেকেই গণ্য কৰা দেখা পোৱা যায় বহুত মানুহে তেওঁলোকক তই তই বুলি ব্যৱহাৰ কৰে আচৰণ কৰে তেখেতসকলক আপোনা আপুনি মাতিবতো দূৰৰে কথা এনেকুৱা ব্যৱহাৰ কৰে যেন তেওঁলোকো মানে গেলা পচা মানুহহে বা গেলা পচা বস্তুহে কিবা তো বন্ধু-বান্ধৱীসকল যদিহে আমি আমাৰ সমাজৰ সেইসকল ব্যক্তি যিসকলে আমাৰ সমাজখন পৰিষ্কাৰ কৰি ৰখাৰ বাবে অহৰহ চেষ্টা কৰি আছে বা অহৰহ কষ্ট কৰি আছে নিজৰ পৰিশ্ৰমেৰে নিজৰ পৰিয়ালটোক পোহপাল দি আছে আপোনাৰ ওচৰত বা মোৰ ওচৰত হাত পাতিব অহা নাই কৰ্ম কৰি পেলাই জীৱন যাপন কৰি আছে সেইসকল ব্যক্তি যিসকল ব্যক্তি অবিহনে আপুনি আপোনাৰ জীৱনটো এদিনৰ বাবে ভাবিবলৈকে নোৱাৰিব যিদৰে ধৰক আপুনি ক'ৰবাত যাব খুজিছে আপোনাৰ নিজৰ বাহনখন নিনি পেলাই আপুনি ৰিক্সা বা উবেৰত আপুনি যাব তেনেকুৱা ক্ষেত্ৰত আমাৰ ৰিক্সাৱালাজন আৰু উবেৰ চলোৱা ড্ৰাইভাৰজন আমাৰ কাৰণে বহুত ডাঙৰ সহায়ক তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগে কিন্তু আমাৰ সমাজত এনেকুৱা বহু মানুহ আছে ৰিক্সাৱালাকতো সদায় তই তইকে ব্যৱহাৰ কৰে ঐ ৰিক্সা যাবি নেকি আৰে আপুনি তেওঁক খুৱাই আছে নেকি যে আপুনি এনেকুৱা ব্যৱহাৰ কৰি আছে তেওঁ নিজে কষ্ট কৰিছে নিজৰ উপাৰ্জনৰ ধনেৰে নিজৰ পৰিয়াল পোহপাল দিছে তো আপোনাৰ অধিকাৰ ক'ত যে তেওঁক ইমান অসন্মান ব্যৱহাৰ কৰাটো বহুত মানুহে যিমানে সৰু মানুহ দেখা পায় সিমানে বাৰ্গেনিং কৰিব ষ্টাৰ্ট কৰি দিয়ে সৰু সৰু তৰকাৰী বা চব্জি বেপাৰীবিলাকক ইমান বাৰ্গেনিং কৰে যেন মানে সেই এক টকা দুই টকা বা পাঁচ টকা এটাৰ বাৰ্গেনিং কৰি বা জলকীয়াখিনি এনেই মানে বিনা পইচাই লৈ আহি যেন তেওঁ মানে কিবা বেলেগ সাংঘাতিক কিবা ভাল কাম কৰি দিছে আৰে আপোনালোকৰ এনেকুৱা নিকৃষ্ট কামেৰে আপোনালোকৰ সেই উচ্চ মানে আপোনাৰ যি স্থান বুলি আপুনি নিজকে ভাবে সেই স্থান নেদেখুৱায় সেইকাৰণে বিশ্বকৰ্মা ভগৱানৰ আজি প্ৰসংগটো এনেকুৱা কথাবিলাকৰ লগত অনাটো হয়তো মোৰ ভুলো হ'ব পাৰে কিন্তু মই এই কথাটোৰে এইটো কথাই বুজাব বিচাৰিছোঁ যে ভগৱানৰো যদি আমি চাওঁ সৰু কামৰ পৰা ডাঙৰ কাম প্ৰতিজন ভগৱানৰ ক্ষেত্ৰত যদি আমি অকণমান চাওঁ তেতিয়াহ'লে তেখেতসকল জড়িত হৈছে সৰু কাম এটাৰ পৰাও ডাঙৰ কামৰ লগত জড়িত হৈছে মানে ভগৱানে নিজৰ জীৱনৰ পৰা আমাক সদায় এইটোৱে শিকায় যে আমাৰ সমাজত থকা প্ৰতিগৰাকী ব্যক্তিয়ে সন্মানৰ পাত্ৰ আপুনি যদি তেখেতসকলক সন্মান কৰিব নাজানে তেতিয়াহ'লে আপুনি নামাতাকৈ থাকক আপুনি দূৰতে থাকক কিন্তু তেখেতসকলক অপমান কৰাটো আপোনাৰ কিন্তু অধিকাৰ নাই আৰু সেয়েহে আমি সকলোবোৰ মানুহে আমাৰ সেই সৰু সৰু মানুহখিনিক সন্মান জনোৱা উচিত কাৰণ আপোনাৰ জীৱনটোত এদিনৰ মাত্ৰে কাৰণ আপোনাৰ জীৱনটোত মাত্ৰ এদিনৰ বাবে সেই জাবৰ পেলোৱা মানুহখিনিৰ অনুপস্থিতি থকা বুলি বা তেখেতসকলৰ এবচেণ্টটো আপুনি ভাবি চাওকচোন এদিনাখন যদি আপোনাৰ জাবৰবোৰ আপোনাৰ ঘৰত থাকে আপোনাৰ ঘৰখন ভাল হৈ থাকিবনে আপুনি যদি এদিন পাব্লিক ট্ৰান্সপৰ্টত ক'ৰবাত যাব লাগে আৰু আপুনি যদি কোনো ৰিক্সা বা উবেৰ যদি নাপায় আপুনি আপোনাৰ গন্তব্যস্থান গৈ পাবনে যদিহে আপোনাৰ গাড়ীখন উলিয়াই লৈ গৈছে কিন্তু সেই পেট্ৰল পাম্পত সেই পেট্ৰল ভৰোৱা ল'ৰাজন বা ছোৱালীজনী যদি নাথাকে তেখেতসকলে যদি কয় যে আমি আজি কাম নকৰোঁ আপোনাৰ গাড়ী চলিবনে
সেয়েহে বন্ধু বান্ধৱীসকল এই সমাজখনত ন এটা চেইন চিষ্টেমত চলি থাকে প্ৰতিগৰাকী মানুহৰ এই সমাজখনৰ বাবে প্ৰয়োজনীয় সকলোবোৰ একোটা একোটা মানৱ সম্পদ আৰু কোনো অবিহনে এই সমাজখন এনেকৈ বৰ্তি নাথাকিব সেইকাৰণে প্ৰতিগৰাকী মানুহৰ প্ৰয়োজন আছে এইখন সমাজত আজি আপুনি মই প্ৰতিগৰাকী যদি ডক্টৰ ইঞ্জিনিয়াৰ বা প্ৰফেচাৰ বা আপোনাৰ ছাইণ্টিষ্ট বা আপোনাৰ যিমান যিমান ডাঙৰ ডাঙৰ ব্যৱসায়ী আছে যদি সকলো সেয়েই হয় তেতিয়াহ'লে সৰু কামবোৰ কোনে কৰিব আপুনি ডাঙৰ বুলি যি স্বীকৃতি দি আছে নিজকে সৰু মানুহবোৰৰ সেই কামবোৰ নাথাকিলে আপুনিও ডাঙৰ হৈ নাথাকিব যদিহে আপুনি নিজৰ কাপোৰযোৰ নিজে ধুব লগা হয় যদিহে আপুনি নিজৰ ঘৰখনৰ সেই জাবৰ জোথৰ নিজে পেলাবলগীয়া হয় যদিহে আপোনাৰ ক'ৰবাত যাবলগীয়া আছে গাড়ী নাপায় আপুনি খোজকাঢ়ি যাবলগীয়া হয় যদিহে আপোনাৰ নিজৰ ঘৰত গাড়ী থকা স্বত্বেও তেল নথকা বাবে আপুনি খোজকাঢ়ি যাবলগীয়া হয় তেতিয়াহ'লে আপোনাৰ সেই অভিজাত্য থাকিবনে সেয়েহে সৰু সৰু কাম কৰা প্ৰতিগৰাকী ব্যক্তিকে সন্মান জনাওক কাৰণ তেখেতসকলে কৰ্মৰে নিজৰ জীৱন নিৰ্বাহ কৰি আছে তেখেতসকলে খুজি মাগি খোৱা নাই সেয়েহে প্ৰতিটো কৰ্মক সন্মান জনাওক আৰু এই যেতিয়া আমাৰ এই কৰ্মৰ প্ৰতি সৰু ডাঙৰ যেতিয়া মনোভাৱ আঁতৰিব তেতিয়া আমাৰ উঠি অহা প্ৰজন্মই সকলো কাম কৰিবলৈকে দ্বিধাবোধ নকৰে আৰু তেতিয়া আমাৰ প্ৰতিগৰাকী অসমীয়াৰ ঠাইত কোনো বহিৰাগতই আমাৰ বজাৰ দখল কৰিব নোৱাৰিব সেয়েহে অতি গুৰুত্বপূৰ্ণ এটি কথা আজি বিশ্বকৰ্মা পূজাৰ সংগতি ৰাখিয়েই মই কথাখিনি ক'লোঁ আপোনালোকৰ মন্তব্য মোৰ কমেণ্টত নিশ্চয়কৈ জনাব আৰু যদিহে কথাখিনি সঁচাকৈ উচিত বুলি ভাবে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আৰু যদিহে আপুনি মোৰ ভিডিঅ'টি ফেচবুকত চাই আছে ফ'ল' কৰি দিয়ক ইউটিউবত মই হীৰামণি শৰ্মা ৱৰ্ল্ড অফ ফেক্ট বুলি আছোঁ নিশ্চয়কৈ ফ'ল' কৰিবলৈ নাপাহৰিব আকৌ যদি সেই ভিডিঅ'টি ইউটিউবতে চাই আছে তেতিয়াহ'লে ফেচবুকত যাই চাব হীৰামণি শৰ্মা বুলি আছোঁ তাতেও এবাৰ ফ'ল' কৰি দিব ধন্যবাদ